হয় বিগত তিনি চাৰি বছৰ ধৰি চাৰিবছৰ পৰা অসম চৰকাৰে এটা উল্লেখযোগ্য পদক্ষেপ লৈ আহিছে সেয়া হৈছে স্নাতক পৰ্যায়লৈকে বিনামূলীয়াকৈ নামভৰ্তিৰ সুযোগ দি আহিছে দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ এই ছাত্ৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীসকলক স্নাতক পৰ্যায়ত তেওঁলোকৰ নামভৰ্তিৰ যি খৰচ হয় তেওঁলোক সেই খৰচ চৰকাৰে বহন কৰি আহিছে সেই খৰচ কলেজত ছাত্ৰ ছাত্ৰীসকলে দিব নালাগে তাৰ খৰচ ছাত্ৰ ছাত্ৰীসকলক নিদি তেওঁ তাৰ পৰিৱৰ্তে কলেজ কৰ্তৃপক্ষক অৰ্পণ কৰে অসম চৰকাৰে কিন্তু অতি পৰিতাপৰ বিষয় দুখৰ বিষয় যে চলিত বছৰ এই যোৱা জুন জুলাই মাহতে নামভৰ্তি হৈছিলে স্নাতক পৰ্যায়ত কিন্তু সেই যি খৰচ আচলতে চৰকাৰে দিব লাগিছিলে কলেজবিলাকত সেই খৰচ সেই পুঁজি বৰ্তমানলৈকে কিন্তু যোৱা সাত আঠ মাহ ধৰি দিয়া নাই যাৰ ফলত বাৰুকৈয়ে আচলতে আৰ্থিক সমস্যাৰ সন্মুখীন হৈছে কলেজসমূহ শিৱসাগৰ কলেজ শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় বীৰ লাচিত কলেজ জাজি কলেজ সেইধৰণে যিবিলাক আচলতে বিশেষকৈ গাঁৱে ভূঞে থকা যিবিলাক সৰু সৰু কলেজ আছে সেই কলেজবিলাকত সত্তৰ শতাংশ আশী শতাংশ ছাত্ৰ ছাত্ৰী আচলতে দৰিদ্ৰ সীমাখাৰ তলৰ ছাত্ৰ ছাত্ৰী আৰু তেওঁলোকে বিনামূলীয়াকৈ আচলতে নামভৰ্তি কৰিছিলে সেই যি পুঁজি সেই খৰচ কিন্তু চৰকাৰে এই পৰ্যন্ত মুকলি কৰি দিয়া নাই এই ক্ষেত্ৰত আমি প্ৰায়কেইখন কলেজৰ অধ্যক্ষ তেওঁলোকক প্ৰিন্সিপালবিলাকৰ সৈতে কথা পাতিছিলোঁ এই কথা সদৰি কৰিছে যে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে এই পুঁজি মোকলাই নিদিয়াৰ ফলত কিন্তু যিহেতু তেওঁলোক আচলতে চৰকাৰী কৰ্মচাৰী সেয়ে চৰকাৰৰ বিৰুদ্ধে কিন্তু তেওঁলোকে ওলাই আহি সন্মুখলৈ আহি মাত মাতিব নিবিচাৰে কিন্তু যি আভ্যন্তৰীণ সমস্যাৰ সৃষ্টি হৈছে তাক লৈ কিন্তু ছাত্ৰ সমাজ বৰ্তমান সৰব হৈ পৰিছে চৰকাৰৰ এই পদক্ষেপক আদৰণি জনাইছে যে বিনামূলীয়াকৈ যি নামভৰ্তিৰ ব্যৱস্থা কৰিছিলে তাক সম্পূৰ্ণ আদৰণি জনাইছে কিন্তু সমান্তৰালকৈ সেই নামভৰ্তিৰ বাবদ বিনামূলীয়া নামভৰ্তিৰ বাবদ চৰকাৰে যি পুঁজি যোগান ধৰিব লাগে চৰকাৰে যি খৰচ দিব লাগে সেই খৰচ যাতে সময়মতে যোগান ধৰে সময়মতে যাতে মোকলাই দিয়ে তাৰো আহ্বান জনাইছে মোৰ কাষত বৰ্তমান শিৱসাগৰ কলেজৰ ছাত্ৰ একতা সভাৰ বিষয়ববীয়া আছে তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কি ক'ব হয় পোনপ্ৰথমে মই সাধাৰণ সম্পাদক হিচাপে এটা কথা ক'ব বিচাৰোঁ চৰকাৰে যিটো পদক্ষেপ হাতত লৈছিলে সেই পদক্ষেপটো অথাকৈ এক আদৰণীয় পদক্ষেপ কিন্তু পদক্ষেপ ল'লেই হ'ব নহ'ব সেই পদক্ষেপ সময়মতে কাৰ্যকৰী হ'ব লাগিব সেই পদক্ষেপ সময়মতে কলেজ নাইবা আমাৰ মহাবিদ্যালয়সমূহ যোগান ধৰিব লাগিব সেই যিখিনি ছাত্ৰ সমাজৰ যিখিনি এডমিশ্যনৰ ধন আহে সেই ধনেৰে কলেজৰ আভ্যন্তৰীণ দিশ নাইবা বাহ্যিক দিশটো আমাৰ বিভিন্ন আন্তঃগাঁথনিমূলক কাৰ্যকলাপত ব্যৱহাৰ কৰা হয় যদিহে এনেকুৱা ধন চৰকাৰে সময়মতে মোকলাই নিদিয়ে আমাৰ আভ্যন্তৰীণ দিশৰ লগতে বাহ্যিক দিশত বহুতো সমস্যাৰ সৃষ্টি হয় কলেজ প্ৰশাসন তথা মহাবিদ্যালয় প্ৰশাসন গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে সেই উক্ত ধনৰাশিসমূহ সময়মতে মোকলাই দিয়ক আৰু তেতিয়াই কলেজসমূহ ভাল হ'ব কলেজসমূহ উন্নতিৰ পথত আঁকাৰি যাব সেই ধন্যবাদ মোৰ কাষত আটা চোৰ শিৱসাগৰ জিলা সভাপতি পাৰ্থ গগৈ আছে কি ক'ব চৰকাৰে যিটো পদক্ষেপ লৈছিলে যে দৰিদ্ৰ সীমাৰাখা তলৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক দিশটোৰ প্ৰতি লক্ষ্য ৰাখি যি বিনামূলীয়াকৈ তেওঁলোকক নামভৰ্তি যি ব্যৱস্থা কৰিছিলে তেওঁ আদৰণীয় পদক্ষেপ প্ৰশংসনীয় পদক্ষেপ কিন্তু সমান্তৰালকৈ চৰকাৰ এই যিটো তেওঁলোকে কথা ৰাখিছিল যে কথাটো কৈ ৰখাৰ কিন্তু বাস্তৱ ক্ষেত্ৰত ৰখাৰ তেওঁলোকৰ প্ৰয়োজনীয়তা আছিল আমি জানিব পৰা মতে আজি প্ৰায় ছমাহ সাত মাহ ধৰি বিভিন্ন মহাবিদ্যালয় এই পুঁজিসমূহ চৰকাৰে আৱণ্টন দিয়া নাই যাৰ ফলশ্ৰুতিত চৰকাৰৰ এনেধৰণে যি পুঁজিসমূহ দিয়া নাই তাৰ ফলশ্ৰুতিত কলেজসমূহৰ ভিতৰত নানান ধৰণৰ অৰ্থনৈতিক দিশৰ এক বিৰূপ প্ৰভাৱ পৰিছে বুলি আমি জানিব পাৰিছোঁ এই কথাসমূহ মুকলিমীয়াকৈ কলেজ কৰ্তৃপক্ষ বা কলেজৰ বিষয়বীয়াসকলে ক'ব নোৱাৰিলোঁ কিন্তু এয়া পৰোক্ষভাৱে কিন্তু তেওঁলোকে বিভিন্ন সময়ত আলোচনা আলাপ আলোচনা কৰিছে যে এই পুঁজিসমূহ কলেজ কলেজলৈ নপঠোৱাৰ ফলশ্ৰুতিত কিন্তু কলেজৰ বিভিন্ন সময়ত আভ্যন্তৰীণ কিছুমান বিষয়বস্তু তেওঁলোকে এই পুঁজিসমূহৰ দ্বাৰা কাম চামবোৰ সমাপন কৰি আহিছে গতিকে আমি ভাবোঁ চৰকাৰে এটা অনুৰোধ জনাইছোঁ যে অনতি প্ৰলমে চৰকাৰে যিটো কথা বা আচলতে প্ৰকাশ কৰিছিলে এই কথাটো যাতে বাস্তৱ ক্ষেত্ৰত যাতে প্ৰযোজ্য হোৱাকৈ তেওঁলোকে যাতে এই পুঁজিসমূহ অনতি প্ৰলমে মুকলি কৰি যাতে তেওঁলোকৰ কটা পৰিচয় দাঙি ধৰে তাৰ হয় এই ধৰণে আচলতে সকলোৱে আহ্বান জনাইছে যাতে সেই ধনৰাশি যিখিনি আচলতে যোৱা জুলাই আগষ্ট মাহতে চৰকাৰে দিব লাগিছিলে সেইখিনি কিন্তু নিদি এনেধৰণে পেণ্ডিং কৰি থৈ কৰি থৈ দিয়াত বাৰুকৈয়ে সমস্যাত পৰিছে কলেজ কৰ্তৃপক্ষসমূহ আৰু এই সমস্যা সমাধানৰ দাবী জনাইছে